Hello everyone, Delta Maths YouTube channel to another video লৈ পুনৰবাৰ স্বাগতম জনাইছো মই দিব্যদ্ৰী হৈকে সো আজি ভিডিওটো আৰম্ভ কৰাৰ আগতে মই তোমালোকলৈ ৰঙালী বিহুৰ আন্তৰিক শুভেচ্ছা জ্ঞাপন কৰিছো ঠিক আছে সো বিহুটো এনজয় কৰি লোৱা তোমালোকে ফাৰ্স্ট দেন আকৌ পঢ়া-শুনা লাগি যাবা সো মই ভিডিওবোৰ কন্টিনিউয়াছলি আপলোড কৰিবলৈ যত্ন কৰি আছো সময় পাই যাতে টপিকবোৰ তোমালোকৰ সিলেবাসৰ টপিকবোৰ সোনকালে খতম হৈ যায় তো বিফৰ এক্সাম তোমালোকে যাতে টপিকবোৰ ৰিভিজন কৰিব পৰা তাৰ কাৰণে মই সোনকালে আপলোড কৰি দিবলৈ যত্ন কৰিম গোটেই টপিকবোৰ যাতে ৰিভিজনৰ কাৰণে অকমান সময় পোৱা সো আজি এই ভিডিওটো তোমালোকৰ লগত এক্সাক্ট ডিফাৰেন্সিয়েল ইকুৱেচনৰ অন্য এটা টপিক আমি ডিসকাস কৰিম আৰু সেই টপিকটো হৈছে ইন্টিগ্ৰেটিং ফেক্টৰ সো তোমালোকে সিৰিয়ালি ভিডিওবোৰ মই প্লেলিষ্টত যেনেকৈ আপলোড কৰিছো সো লেকচাৰ 1 লেকচাৰ 2 লেকচাৰ 3 লেকচাৰ 4 সিস্টেমেটিক্যালি আপলোড কৰিছো তেনেকৈ তোমালোকে চাই আহিবা আৰু যদি সিস্টেমেটিক্যালি ফ্ৰম দ্য ষ্টাৰ্টিং তোমালোকে বস্তুবোৰ চাই আহা তো বুজাত সহায় হ'ব সো মই হেতু কাৰণে কৈছো যে প্লেলিষ্টত যাবা according to the pattern that means lecture 1 lecture 2 lecture 3 lecture 4 এনেকৈ তোমালোকে সিস্টেমেটিক্যালি চাই আহিবা সো বস্তুবোৰ বুজাত তোমালোকৰ সহায় হ'ব সো আজি lecture 5 হ'ব আই থিংক ঠিক আছে সো আমি ডিফাৰেন্সিয়েল ইকুৱেচন বিএসসি সেকেন্ড সেমিস্টার পেপারখন আমি পঢ়ি আছিলো ঠিক আছে তাৰে কিছুমান টপিক অলৰেডি হৈ গৈছে তো সেই টপিকবোৰ তোমালোকে ভালকে চাবা দেন এই টপিকবোৰ আজি যি পঢ়াম সেই টপিকবোৰ বুজাত তোমালোকৰ সহায় হ'ব ঠিক আছে সো আজি পঢ়িম এক্সাক্ট ডিফাৰেন্সিয়েল ইকুৱেচনৰ ইন্টিগ্ৰেটিং ফেক্টৰ যিটো টপিক আছে ইন্টিগ্ৰেটিং ফেক্টৰ যিটো টপিক আছে সো এই টপিকটো আমি আজি পঢ়িম ভিডিওটো ঠিক আছে সো ভেৰি ইন্টাৰেষ্টিং টপিক আৰু কনসেপচুৱেলো হয় আৰু অকমান ট্ৰিকি হয় আগৰ টপিকবোৰতকে সো টপিকবোৰ সহজ কৰি লবলৈ যত্ন কৰিবা ঠিক আছে ট্ৰিকি হলেও তো এটা মই সিস্টেমেটিক ওয়েট মই তোমালোকক শিকাই দিম তোমালোকে সহজভাৱে বস্তুবোৰ বুজি ল'ব পাৰিবা ঠিক আছে তো কিছুমান সৰু সৰু কথা ইয়াৰ আৰণ্ট লুকাই আছে দ্যাট মিন্স বিহাইণ্ড দা কনসেপ্ট সো বিহাইণ্ড দা ডিসকাশন কিছুমান কথা লুকাই আছে সেই কথাবোৰ ভালকে তোমালোকে আয়ত্ত কৰি ল'বলৈ যত্ন কৰিবা কাৰণ কনসেপ্টবিলাক যদি ভালকে ক্লিয়াৰ থাকে যি কোনো প্ৰবলেমৰ লগত ডিল কৰিলে তোমালোকৰ অসুবিধা নহয় আৰু ইন্টিগ্ৰেটিং ফেক্টৰ ক্যালকুলেট কৰা ডিফাৰেন্ট ওয়ে আছে আমি সেই রুল বিলাক দ্যাট মিন্স মেথড বিলাক ওয়ান বাই ওয়ান লার্ন কৰিম সো আজি এজ এ introduction class that means introduction class means in the sense integrating factor introduction class হিসাবে আজি integrating factor কি হয় ঠিক আছে ইয়াৰ আৰু যিটো কনসেপ্ট হয় কনসেপ্টটো লাৰ্ন কৰিবলৈ যত্ন কৰিম আৰু বস্তুবোৰ ভালদৰে লিখিবলৈ পঢ়িবলৈ আমি যত্ন কৰিম ভালকে বুজিবলৈ যত্ন কৰিম আৰু লগতে কিছুমান আমি প্ৰবলেম লম প্ৰবলেমৰ জৰিয়তে আমি থিওৰিটো ভালদৰে লাৰ্ন কৰিবলৈ যত্ন কৰিম ঠিক আছে সো ইন্টিগ্ৰেটিং ফেক্টৰ কি হয় মই অকমান থুলমুলকে বুজাই দিবলৈ বিচাৰিছো এতিয়া তোমালোকে অলৰেডি আমি পঢ়িলো আৰু তোমালোকে I think हे टॉपिकবোৰ ভালকৈ লাৰ্ন কৰিছে যদি বুজি পাইছা যে এটা ডিফাৰেন্সিয়েল ইকুৱেচন mdx + ndy = 0 এই টাইপৰ ডিফাৰেন্সিয়েল ইকুৱেচন এটা এক্সাক্ট হ'বলৈ হলে এক্সাক্টনেছৰ কন্ডিশনটো কি আছিল যে partial differentiation of the function m which is a function of x and y with respect to y যদি আমি এটো লওঁ that means del m by del y = যদি del n by del x যদি হয় তেতিয়া আমি কওঁ that this differential equation is exact right this is exact ঠিক আছে এতিয়া যদি এই কন্ডিশনটো যদি স্যাটিসফাই নহয় ঠিক আছে এই কন্ডিশনটো স্যাটিসফাই নোহোৱা means কি if যদি তো ইয়াৰ নেগেশনটো কি হ'ব that means del m by del y not equal to del n by del x that means এটো কি ইমপ্লাই কৰিব যে this equation is not exact ঠিক আছে not exact that means যদি del m by del y not equal to del n by del x হয় আমি কম যে this equation differential equation m dx plus n dy equal to 0 not exact এতিয়া আমি অলৰেডি দুটা পদ্ধতি শিকিলো যে যদি এটা ডিফাৰেন্সিয়েল ইকুৱেচন এক্সাক্ট হয় তেনেহলে আমি সেই ডিফাৰেন্সিয়েল ইকুৱেচন দুটা ডিফাৰেন্সিয়েল ইকুৱেচনটো দ্যাট মিন্স এই এক্সাক্ট ডিফাৰেন্সিয়েল ইকুৱেচনটো কেনেদৰে আমি সলভ কৰো তাৰ দুটা আমি মেথড শিকিলো মেথড 1 ত আমি শিকিছিলো কি যে আমি যেটো বেসিক ওয়ে আছিল দ্যাট মিন্স ইন্টিগ্ৰেশন অফ m dx ইয়াত কি কৰিছো treating y as constant আমি কি কৰিছিলো ইন্টিগ্ৰেট কৰিছিলো ঠিক আছে প্লাস
integration terms free from n, free from x, terms in n free from x into dx কৰি equal to arbitrary constant এটাৰ লগত equal কৰি পেলাই আমি ইন্টিগ্ৰেশন টু সলভ কৰি পেলাই এইটো ইন্টিগ্ৰেশন সলভ কৰি পেলাই আমি এক্সাক্ট ডিফাৰেন্সিয়েল ইকুৱেশ্যনটা আমি সলভ কৰিছো এইটো আছিল মেথড 1 ঠিক আছে দেন মেথড 2 টো আমি কি কৰিছিলো সো মেথড 2 টো কি আছিল সো মেথড 2 টো আছিল কি মেথড 2 টো আছিল কি ইনস্পেকশন মেথড বা গ্ৰুপিং মেথড বুলি কোৱা ঠিক আছে গ্ৰুপিং মেথড সো দুটা মেথড আছিল এটা হল ইনস্পেকশন মেথড আৰু এটা হল গ্ৰুপিং মেথড সো এই দুটা মেথডৰ জৰিয়তে আমি কি কৰিছিলো এক্সাক্ট ডিফাৰেন্সিয়েল এটা ডিফাৰেন্সিয়েল ইকুৱেশ্যন যদি এক্সাক্ট হয় তেনেহলে সেই এক্সাক্ট ডিফাৰেন্সিয়েল ইকুৱেশ্যনটো আমি সলভ কৰিছিলো সো এই দুটা টেকনিক আছিল ৰাইট এতিয়া কথাটো হল এই ইন্টিগ্ৰেটিং ফ্যাক্টৰ কনসেপ্টটো কেনেকে অৰিজিনেট হল দ্যাট মিন্স যেটো একচুয়াল আইডিয়া দ্যাট মিন্স এই উদ্ভাৱন কৰ পৰা হল দ্যাট মিন্স ইন্টিগ্ৰেটিং ফ্যাক্টৰ কিয় দৰকাৰ আহি পৰিল এক্সাক্ট ডিফাৰেন্সিয়েল ইকুৱেশ্যন ঠিক আছে তো সেই কথাটো আমি জানিব লাগিব ঠিক আছে সো আমি মেইন যিবোৰ অৰিজিনেট যেটো হয় দ্যাট মিন্স মই ক'ব বিচাৰিলো যে ইয়াৰ আৰৰ ইন্টিগ্ৰেটিং ফ্যাক্টৰ দৰকাৰ হোৱাৰ আৰৰ কথাটো আমি জানিব লাগিব ঠিক আছে সো ইন্টিগ্ৰেটিং ফ্যাক্টৰ আমাক কিয় দৰকাৰ হ'ল আৰু ইন্টিগ্ৰেটিং ফ্যাক্টৰ একচুয়ালি কিয় দৰকাৰ হয় আমাক কিয় লাগে ইন্টিগ্ৰেটিং ফ্যাক্টৰ আমি কিয় পঢ়িব লাগে এক্সাক্ট ডিফাৰেন্সিয়েল ইকুৱেশ্যন এটাৰ ক্ষেত্ৰত সো সেই কথাখিনি আমি জানিবলৈ আজি যত্ন কৰিম ঠিক আছে এতিয়া যদি এই টাইপৰ ডিফাৰেন্সিয়েল ইকুৱেশ্যন দ্যাট মিন্স mdx + ndy এই টাইপৰ ডিফাৰেন্সিয়েল ইকুৱেশ্যন এটা এক্সাক্ট নহয় দ্যাট ইজ del m by del y not equal to যদি del n by del x হয় দ্যাট মিন্স যদি এক্সাক্ট নহয় তেতিয়া হলে আমি এই ডিফাৰেন্সিয়েল ইকুৱেশ্যনটো সলভ কৰিবৰ কাৰণে কেনেকৈ সলভ কৰিম তাৰ টেকনিকটো আমি জানিব লাগিব আমি এক্সাক্ট হলে কেনেকৈ ক্যালকুলেট কৰিব লাগে সলিউশনটো কেনেকৈ আমি ফাইন্ড আউট কৰিব লাগে সেই সম্পৰ্কে আমি জানো অলৰেডি শিকিছো দুটা মেথড আমি শিকিছো এটা হল যেটো মেথড 1 ৰ কথা মই অলৰেডি কৈছো আৰু এটা আছিল গ্ৰুপিং মেথড সো আমি এই সম্পৰ্কে আমি লাৰ্ন কৰিম এটা কথাটো হল যদি এক্সাক্ট in case if this equation is not exact that means if this equation does not satisfy this condition del m by del y not equal to del n by del x তেতিয়া হলে আমি কেনেকৈ ডিফাৰেন্সিয়েল ইকুৱেশ্যনটো আমি সলভ কৰিম সো তাৰ কাৰণে এটা কনসেপ্ট আহি পৰিল আমি এটা কনসেপ্ট পাও হেতু হৈছে সেই কনসেপ্টটো হৈছে ইন্টিগ্ৰেটিং ফ্যাক্টৰ ঠিক আছে ইন্টিগ্ৰেটিং ফ্যাক্টৰ সো এই ইন্টিগ্ৰেটিং ফ্যাক্টৰ যেটো কনসেপ্ট হয় এই কনসেপ্টৰ জৰিয়তে আমি কি কৰিব পাৰো we can solve this equation that means এটা ডিফাৰেন্সিয়েল ইকুৱেশ্যন যদি এক্সাক্ট নহয় তেনেহলে আমি এই ইন্টিগ্ৰেটিং ফ্যাক্টৰৰ সহায়ৰে আমি এই ইকুৱেশ্যনটো সলভ কৰিব পৰা এটা ট্ৰিক আছে ঠিক আছে সো এই ট্ৰিকটো কি হয় এটা মই তোমালোকক এইখিনি কথা ক'ব গৈ আছো দ্যাট মিন্স ইন্টিগ্ৰেটিং ফ্যাক্টৰৰ সহায়ত আমি কি কৰিব পাৰো ইয়াতে সো বুকত যিখিনি কথা লিখা আছে সেই কথাখিনি মই ক'বলৈ বিচাৰিছো থুলমুলকে তোমালোকে বুজিবলৈ যত্ন কৰিবা সো মই এটা বহুত সিম্পল ৱেত বুজাই দিছো তোমালোকে বস্তুখিনি বুজি ল'বলৈ যত্ন কৰিবা যে ইন্টিগ্ৰেটিং ফ্যাক্টৰে আমাক কেনেকৈ সহায় কৰে এটা ইকুৱেশ্যন যদি এক্সাক্ট নহয় তাক আমাক সলভ কৰিবৰ কাৰণে আমাক কেনেকৈ সহায় কৰে এই কথাখিনি বুকত লিখা আছে ধুনীয়াকৈ সো ইন্টিগ্ৰেটিং ফ্যাক্টৰ কি কৰে যে ইন্টিগ্ৰেটিং ফ্যাক্টৰ এটা কাম হৈছে So what is the function of integrating factor বুলি ক'লে আমি ক'ব লাগিব যে integrating factor helps us to transform a non-exact differential equation to exact differential equation ঠিক আছে that means আমাৰ এটা differential equation যদি exact নহয় that means non-exact differential equation হয় তেনেহলে তাক আমি সলভ কেনেকৈ কৰিম আমি সলভ কৰা দুটা টেকনিকে অলৰেডি শিকিছো যে যদি এক্সাক্ট হয় তেতিয়া আমি সলভ কৰিবলৈ শিকিছো এই মেথড দুটা বাট যদি এক্সাক্ট নহয় আমি এক্সাক্ট নহলে কেনেকৈ সলভ কৰিম সো এক্সাক্ট নহলে আমি এক্সাক্ট যদি বনাই ল'ব পাৰো নন এক্সাক্ট ডিফাৰেন্সিয়েল ইকুৱেশ্যনটো তেতিয়া হলে আমি কি কৰিব পাৰিম we can solve this equation by the two method through which we can solve an exact differential equation আমি যি দুটা মেথডৰ সম্পৰ্কে পঢ়িছো exact differential equation এটা সলভ কৰিবলৈ সেই মেথড দুটা জৰিয়তে আমি সেই differential equationটো আমি exact differential equationটো সলভ কৰিব পাৰো that means integrating factor কি কেনেকৈ হেল্প কৰে non exact differential equation এটা সলভ কৰিবৰ কাৰণে that means non integrating factor আমাক সহায় কৰে non exact differential equation এটা এটো non exact হৈ আছে non exact that means যদি del m by del y not equal to del n by del x হয় তেতিয়া আমি এই ইকুৱেশ্যনটো কি কম non exact বুলি কম that means integrating factor আমাক non exact differential equation এটা
এক্সাক্ট ডিফাৰেনশিয়েল ইকুৱেশ্যন বনাই লোৱাত সহায় কৰে সো কেনেকৈ সহায় কৰে এটা এক্সাম্পল ললে আমি সেই বস্তুটো তোমালোকে বুজি পাই যাবা আৰু যেতিয়া আমি এক্সাক্টলি কনভাৰ্ট কৰি লব পাৰো তো আল্টিমেটলি এই দুটা মেথড আমি অলৰেডি পঢ়িলো লাষ্ট ভিডিঅ'বোৰত সেই মেথড দুটাৰ জৰিয়তে যিকোনো এটা এডপ্ট কৰি পেলাই তোমালোকে এই এক্সাক্ট ডিফাৰেনশিয়েল ইকুৱেশ্যনটো ডেট মিনছ ট্ৰান্সফৰ্ম এক্সাক্ট ডিফাৰেনশিয়েল ইকুৱেশ্যনটো তোমালোকে সলভ কৰিব পাৰিবা সো ইণ্টিগ্ৰেটিং ফেক্টৰৰ মেইন যিটো ফাংচন হয় যিটো মেইন ৱৰ্ক হয় এইটোৱে হয় ঠিক আছে সো আমাৰ কাম হ'ব এতিয়া কি যে আমি এনেকুৱা এটা ইন্টিগ্ৰেটিং ফেক্টৰ আমি উলাই ল'ব লাগিব যিটোৱে আমাক নন এক্সাক্ট এটা এক্সাক্ট বনোৱাত সহায় কৰিব আৰু লগতে এক্সাক্ট যেতিয়া আমি পাই যাম আমি এক্সাক্ট পাই যোৱাৰ লগে লগে ডিফাৰেনশিয়েলটো ইকুৱেশ্যনটো যদি এক্সাক্ট ডিফাৰেনশিয়েল ইকুৱেশ্যনলৈ ট্ৰান্সফৰ্ম কৰি ল'ম নন এক্সাক্ট ডিফাৰেনশিয়েল ইকুৱেশ্যনক তেতিয়া আমি কি কৰিব পাৰিম উইথ দ্য হেল্প অফ দ্য টু মেথড which we have already discussed সেইকেইটাৰ সহায়ত আমি এই নন এক্সাক্টটো আমি নন এক্সাক্ট ডিফাৰেনশিয়েল ইকুৱেশ্যনটোক আমি কি কৰিব পাৰিম সলভ কৰিব পাৰিম ঠিক আছে সো এইখিনি কথা তোমালোকে বেসিক কথা জানি ল'ব লাগিব দেন তোমালোকে ইন্টিগ্ৰেটিং ফেক্টৰ ফাইন্ড আউট কৰিব পাৰিবা আৰু ইন্টিগ্ৰেটিং ফেক্টৰ জৰিয়তে তোমালোকে নন এক্সাক্ট ডিফাৰেনশিয়েল ইকুৱেশ্যন এটা এক্সাক্ট বনাই লৈ পেলাই এই যি দুটা মেথড আমি অলৰেডি পঢ়িলো সেই মেথড দুটাৰ জৰিয়তে আমি নন এক্সাক্ট ডিফাৰেনশিয়েল ইকুৱেশ্যনটোক আমি সলভ কৰিব পাৰিম by transforming the non-exact differential equation to exact differential equation ঠিক আছে so this is the concept of integrating factor so এতিয়া এটা আমি প্ৰবলেম লওঁ প্ৰবলেমটোৰ জৰিয়তে তোমালোকে এটা বেসিক প্ৰবলেমৰ পৰা ষ্টাৰ্ট কৰো যাতে এই কনসেপ্টটো ভালদৰে ক্লিয়াৰ হৈ যায় ঠিক আছে এটা এক্সাম্পল লওঁ এক্সাম্পল so consider the equation consider the equation differential equation or y dx plus twice x dy equal to 0 so etu tumalke dekhisa clearly you can compare this equation with this equation kuntu equation er logot m dx plus n dy equal to 0 so yar logot jodi compare kora so ei duta jodi compare kora ei duta equation jodi tumalke compare kora এই দুটা ইকুৱেশ্যন কম্পেয়াৰ কৰিলে কি পাবা we get কি পাম m equal to কিমান পাম y and n equal to twice x পাম এটা তোমালোকে চোৱা আমি এই ডিফাৰেনশিয়েল ইকুৱেশ্যন এক্সাক্ট হয় নে নহয় আমি ফাৰ্স্ট চেক কৰি লওঁ সদায় ঠিক আছে সো del m by del x so del m by কি কৰিব লাগে del y কৰিব লাগে ঠিক আছে del m by del y কৰিলে কিমান পাম 1 পাম সো with respect to y partial derivative কৰিলে y আমি 1 পাম again del n by del x যদি কৰো আমি কিমান পাম 2 পাম এটা চোৱা তোমালোকে দেখিছা যে 1 not equal to 2 therefore ইয়াৰ পৰা কি কনক্লুড কৰিব পাৰো যে del m by del y not equal to del n by del x so this equation is so the given equation is one number equation you know so the given equation one is not exact differential equation right so etu exact differential equation nohoy etia kotha tu hol ami yat integrating factor tu keneke apply kori pelai ei non exact differential equation tu ami exact banabo paru so he concept tu he dharona tu ami lobole jotno korim thik ase so integrating factor tu yat apply korim keneke as a multiplier hisabe ami yat apply kori ami non exact tu exact banam that means with the help of the integrating factor we are going to transform this equation 1 that means this non exact differential equation 1 to an exact differential equation keneke by multiplying by the integrating factor with this equation that means ami koribo goi asu ki je integrating factor etar joriote mane juntu multiplier একদম সহজকে যদি ক'বলৈ বিচাৰো যে যোনটো মাল্টিপ্লায়াৰে আমি যদি মাল্টিপ্লাই কৰো এই ডিফাৰেনশিয়েল ইকুৱেশ্যনটোক তেনে হলে যদি এই ডিফাৰেনশিয়েল ইকুৱেশ্যনটো কি হলে ট্ৰান্সফৰ্ম হৈ যায় এটা এক্সাক্ট ডিফাৰেনশিয়েল ইকুৱেশ্যনলৈ ট্ৰান্সফৰ্ম হৈ যায় তেতিয়া হলে আমি সেই মাল্টিপ্লায়াৰটোক কি কম ইন্টিগ্ৰেটিং ফেক্টৰ বুলি কম ইন শৰ্ট যদি সহজ ভাষাত বুজিবলৈ হয় ঠিক আছে সো এতিয়া আমি এনেকুৱা এটা টাৰ্ম ফাইন্ড আউট কৰিব লাগিব লাইক টাৰ্ম বুলি ক'লে এটা ফাংচন ফাইন্ড আউট কৰিব লাগিব ঠিক আছে
সেই মাল্টিপ্লায়াৰটো এজ এ ফাংচন হিচাপে ফাংচন অফ এক্স এণ্ড ৱাই আমি চাৰ্চ কৰিব লাগিব এটা ফাংচন যিটো মাল্টিপ্লায়াৰ বা যিটো ফাংচনে এই ডিফাৰেনচিয়েল ইকুৱেশ্যনটোক যদি মাল্টিপ্লাই কৰি দিওঁ দিছ নন একজেক্ট ডিফাৰেনচিয়েল ইকুৱেশ্যন শুড ট্ৰান্সফৰ্ম ইনটু এ একজেক্ট ডিফাৰেনচিয়েল ইকুৱেশ্যন ঠিক আছে চ' আমি এনেকুৱা এটা ফাংচন আমি পাব পাৰোঁ নেকি আমি এতিয়া চাম আৰু যদি এক্সিষ্ট কৰে তেতিয়াহ'লে সেই যিটো ফাংচন এক্সিষ্ট কৰিব সেই ফাংচনটোক আমি কি নাম দিম ইণ্টিগ্ৰেটিং ফেক্টৰ নাম দিম ফৰ দিছ পাৰ্টিকুলাৰ ডিফাৰেনচিয়েল নন একজেক্ট এইটোতো নন একজেক্ট দেখিছে মই ভেৰিফাই কৰি দেখাই দিছোঁ ফৰ দিছ নন একজেক্ট ডিফাৰেনচিয়েল ইকুৱেশ্যন অ'কে এইখিনি মুচি দিছোঁ চ' এইটো নন একজেক্ট তোমালোকক দেখালোঁ এতিয়া চোৱা now এতিয়া তোমালোকে মন কৰিবা now if we multiply this equation this equation 1 by y we get কি পাম আমি চোৱাচোন এই ইকুৱেশ্যনটো 1 ক যদি আমি y দি মাল্টিপ্লাই কৰি দিওঁ কি পাম y স্কয়াৰ dx plus twice xy dy equal to 0 এতিয়া সো এই ইকুৱেশ্যনটো পালো এই ইকুৱেশ্যনৰ নাম দিলো আমি 2 ঠিক আছে এতিয়া এই ইকুৱেশ্যনটো আমি y দি মাল্টিপ্লাই কৰি পেলাই তোমালোকে হেতু ভেৰিফাই কৰি চাব লাগিব যে কিহেদি কোনটো ফাংচনেৰে মাল্টিপ্লাই কৰিলে এইটো একজেক্ট নন একজেক্ট ডিফাৰেনচিয়েল ইকুৱেশ্যনটো একজেক্ট লৈ পৰিৱৰ্তন হৈ যায় তোমালোকে হেতু বস্তু চাব লাগিব ভেৰিফাই কৰি চাইব লাগিব তেনেকুৱা এটা ফাংচন ইনভেষ্টিগেট কৰিব লাগিব মানে ইনস্পেক্ট কৰিব লাগিব তোমালোকে ফাংচন সেই তেনেকুৱা এটা ফাংচন বিচাৰিবলৈ যত্ন কৰিব লাগিব ঠিক আছে তো ইকুৱেশ্যন নম্বৰ 2 টো চোৱা নাও কম্পেয়াৰিং equation 2 with m dx plus n dy so এই স্ট্রাকচারটো যদি কম্পেয়ার করি এবাৰ কি পাইছো চোৱাচোন we get আমি m কি পাইছো y স্কয়ার n কি পাইছো twice xy এতিয়া আমি আকৌ ভেৰিফাই কৰিম যে এটো এক্সাক্ট হয় নে নহয় যদি এক্সাক্ট হৈ যায় তেতিয়া হলে এই মাল্টিপ্লায়াৰ y টোক আমি কি কম এজ এ ইন্টিগ্ৰেটিং ফ্যাক্টৰ বুলি বলে আমি ডিনোট কৰিব পাৰিম ঠিক আছে সো এতিয়া সোয়া del m by del y যদি কৰো আমি কি পাম 2y পাম ঠিক আছে তো উইথ রেসপেক্ট টু y আমি পার্শিয়াল ডিফারেন্সিয়েট কৰিলে 2y পাম এগেইন del n by del x যদি কৰো আমি কি পাম সো টুৱাইস আমি কিমান পাম x সরি টুৱাইস y পাম সো এতিয়া তোমালোকে দেখিছা যে del m by del y টুৱাইস y পাইছো del n by del x টুৱাইস y পাইছো দ্যাট মিন্স ইয়াৰ পৰা আমি কি কনক্লুড কৰিব পাৰো therefore del m by del y ইকুয়াল টু আমি কি ক'ব পাৰো যে del n by del x so এটা কি পালো যে যেটো ট্রান্সফর্ম ইকুয়েশন হল গৈ আফটার মাল্টিপ্লাইং উইথ দ্য হেল্প অফ এ মাল্টিপ্লায়ার y যেটো ট্রান্সফর্ম ইকুয়েশন হল y স্কয়ার dx plus twice x y dy equal to 0 এটো কি হ'ব এক্সাক্ট ডিফারেনশিয়াল ইকুয়েশন হ'ব কাৰণ এই ইকুয়েশনটো কি স্যাটিসফাই কৰিছে del m by del y equal to del n by del x so এই কন্ডিশনটো স্যাটিসফাই কৰিছে therefore equation 2 will be an exact differential equation ঠিক আছে এতিয়া exact differential equation হৈ যোৱাৰ লগে লগে আমি তো সলভ কৰিব পাৰিম কাৰণ আমি অলৰেডি দুটা মেথড সম্পৰ্ক দুটা মেথড আমি লাৰ্ন কৰিছো যে দুটা মেথডৰ জৰিয়তে আমি exact differential equation এটা সলভ কৰিব পাৰো সো বাই গ্ৰুপিং মেথড নহলে যেটো ফাৰ্স্ট মেথড দিছিলো সেই ফাৰ্স্ট মেথডৰ জৰিয়তে তোমালোকে সলভ কৰিব পাৰিবা এটো ইজিলি এতিয়া তোমালোকে ক'ব পাৰা যে for this case so তোমালোকে হেতু কাৰণে লিখিব পাৰিবা যে for this case so for this particular problem so for this particular problem so eto eta function y to eta function lambda bili ami say denote korilu multiplier to ami as a function jodi ami likhu keneke likhu say lambda xy bili pela likhilu which is equal to y ঠিক আছে lambda xy equal to y is an integrating factor ঠিক আছে তো আমি কি পালো যে এই মাল্টিপ্লায়ার টু y2 that means lambda xy equal to y2 এটা আমি ইন্টিগ্রেটিং ফ্যাক্টর হিসাবে আমি কব পাৰো for this case that means for this particular problem যেহেতু এই মাল্টিপ্লায়ার দি বলে যেটো আমি ইনিশিয়ালি যেটো ইকুয়েশন লৈছিলো
সেই নন এক্সাক্ট ডিফাৰেনশিয়েল ইকুৱেশ্যনটো মাল্টিপ্লাই কৰি দিয়াৰ লগে লগে এক্সাক্ট বনি গ'ল গতিকে আমি এই লেমডা এক্স ৱাই ইকুৱেল টু ৱাইক আমি কি ক'ব পাৰোঁ এজ এ ইণ্টিগ্ৰেটিং ফেক্টৰ বুলি পেলাই আমি ক'ব পাৰোঁ চ' বাই দ্য ডেফিনিশ্যন অফ এন ইণ্টিগ্ৰেটিং ফেক্টৰ চ' বাই দ্য কনচেপ্ট অফ এন ইণ্টিগ্ৰেটিং ফেক্টৰ চ' আই হোপ ক্লিয়াৰ হৈছে তোমালোকৰ ধুনীয়াকৈ চ' এতিয়া আমি ইণ্টিগ্ৰেটিং ফেক্টৰ একচুৱেল আমি যিটো ডেফিনেশ্যন হয় সেই ডেফিনেশ্যনটো আমি বুজিবলৈ যত্ন কৰিম চ' মই অলৰেডি যিখিনি মেইন আইডিয়া হয় to calculate an integrating factor for an differential equation exact differential equation তো সেই বস্তুখিনি মই দি দিলোঁ এতিয়া তোমালোকক মেইন যিটো অৰিজিনেল ডেফিনেশ্যন বুকত দিয়া আছে সেই বস্তুটো দি দিম তো এতিয়া তোমালোকৰ বুজাত একো অসুবিধা নহয় ঠিক আছে চ' এতিয়া একো বুজাত অসুবিধা নোপোৱা কাৰণ অলৰেডি বস্তুখিনি ক্লিয়াৰ হৈ গ'লতো চ' আৰু যদি কিবা ডাউট থাকে তেনেহ'লে কমেণ্ট ছেকশ্যনত কমেণ্ট কৰি মোক জনাবা চ' এতিয়া আহোঁ বুকৰ ডেফিনেশ্যন চ' ডেফিনেশ্যনটো মই কৈছোঁ বাৰে বাৰে যে ডেফিনেশ্যন এটা যদি ভালকৈ বুজিবলৈ হয় তেতিয়াহ'লে এটা কাউণ্টাৰ এক্সাম্পল ল'বলৈ চাব লাগে এক্সাম্পল এটাৰ জৰিয়তেহে আমি ডেফিনেশ্যনটো ভালকৈ বুজিব পাৰোঁ যদি আমি ডাইৰেক্ট ষ্টেটমেণ্টটো পঢ়ি থৈ দিওঁ চ' সেইটো আমাৰ বুজাত আধৰুৱা হৈ থাকে গতিকে যদি এক্সাম্পল লৈ লওঁ তো সহজভাৱে বস্তুবোৰ বুজাত সহায় হয় চ' ডেফিনেশ্যনটো চোৱা ইফ দ্য ডিফাৰেঞ্চিয়েল ইকুৱেশ্যন if the differential equation m dx plus n dy আৰু তোমালোকে গম পাইছা ইয়াত নিলিখিলেও এইটো আন্ডাৰস্টুড যে m and n are function of x and y ঠিক আছে তো ইকুৱেশ্যন নম্বৰ 1 বুলি দিলো ঠিক আছে if the differential equation is not an exact differential equation in a domain D but the differential equation কেতিয়াবা মই ডি বুলি ইন শৰ্ট লিখি থৈছোঁ সেইটোৰ পৰা তোমালোকে বুজিবা যে মই ডিফাৰেঞ্চিয়েল ইকুৱেশ্যন লিখিব বিচাৰিছোঁ ঠিক আছে বাট দ্য ডিফাৰেঞ্চিয়েল ইকুৱেশ্যন লেমডা এক্স ৱাই এম ডি এক্স প্লাছ লেমডা এক্স ৱাই এন ডি ৱাই ইকুৱেল টু 0 ইকুৱেশ্যন নম্বৰ 2 is exact in D then lambda xy is called an integrating factor of the differential equation 2 ঠিক আছে সো এইটো হৈছে ইন্টিগ্ৰেটিং ফেক্টৰ ডেফিনেশ্যন দ্যাট মিন্স এটা ডিফাৰেঞ্চিয়েল ইকুৱেশ্যন যদি আমাৰ হাতত থাকে আৰু সেইটোৰ ষ্ট্ৰাকচাৰটো এনেকুৱা টাইপৰ এম ডি এক্স প্লাছ এন ডি ৱাই ইকুৱেল টু 0 টাইপৰ যদি হয় আৰু এইটো যদি এক্সাক্ট নহয় ইন এ চাৰ্টেন ডোমেইন ডি এক্সাক্ট ডিফাৰেঞ্চিয়েল ইকুৱেশ্যন নহয় বাট দ্য ডিফাৰেঞ্চিয়েল ইকুৱেশ্যন এই ডিফাৰেঞ্চিয়েল ইকুৱেশ্যনটো ষ্ট্ৰাকচাৰ দ্যাট মিন্স 2 নম্বৰ যিটো ইকুৱেশ্যন হয় ডিফাৰেঞ্চিয়েল ইকুৱেশ্যনৰ ষ্ট্ৰাকচাৰটো লাইক এইটো ডি লেমডা এক্স ৱাই এম ডি এক্স প্লাছ লেমডা এক্স ৱাই এন ডি ৱাই ইকুৱেল টু 0 এইটো যদি এক্সাক্ট ইন ডি হয় তেনেহ'লে আমি কি ক'ম lambda xy is called an integrating factor of the differential equation so মই অলৰেডি অলপ আগতে যেটো এক্সাম্পল দিলো সেই এক্সাম্পলটোৰ লগত তোমালোকে মিলাই চালে এই কথাখিনি আইডিয়া কৰিব পাৰিবা দ্যাট মিন্স এটা ডিফাৰেঞ্চিয়েল ইকুৱেশ্যন যদি এক্সাক্ট নহয় আমাৰ হাতত সাপোজ এটা ডিফাৰেঞ্চিয়েল ইকুৱেশ্যন দিয়া আছে mdx + ndy = 0 টাইপৰ এটা ডিফাৰেঞ্চিয়েল ইকুৱেশ্যন দিয়া আছে সেইটো যদি এক্সাক্ট ডিফাৰেঞ্চিয়েল ইকুৱেশ্যন নহয় আমি যদি কিবা এটা মাল্টিপ্লায়াৰে সেই ডিফাৰেঞ্চিয়েল ইকুৱেশ্যনটো মাল্টিপ্লাই কৰি পেলাই এক্সাক্ট বনাই ল'ব পাৰো ঠিক আছে এক্সাক্ট বনাই ল'ব পাৰো তেনেহ'লে সেই যেটো মাল্টিপ্লায়াৰ হয় সেই মাল্টিপ্লায়াৰটোক আমি কি ক'ম ইন্টিগ্ৰেটিং ফেক্টৰ for the differential equation m dx plus n dy equal to 0 বুলি পেলাই আমি কম ঠিক আছে সো দিস ইজ দ্য ডেফিনেশ্যন অফ ইন্টিগ্ৰেটিং ফেক্টৰ মই অলৰেডি এক্সাম্পলটো দি বুজাই দিছো ষ্টাৰ্টিংতে সো এক্সাম্পলৰ লগত কম্পেয়াৰ কৰিবলৈ এই বস্তুখিনি বুজিবলৈ লাৰ্ণ কৰিবা বস্তুবোৰ সহজ হৈ পৰিব ঠিক আছে ওকে সো আই হোপ বস্তুবোৰ বুজি পাৰিছা সো এতিয়া নেক্সট এটা প্ৰবলেম ল'ম সো নেক্সট প্ৰবলেম লৈ পেলাই আমি আজি ভিডিওটো সমাপ্ত কৰিম ইয়াতে
So next problem to hoise the integrating factor find out korai another problem. So example number 2, find the integrating factor of the differential equation 3y plus 4xy square dx plus twice x plus 3x square y dy equal to 0. So এই differential equation to karone integrating factor দিয়া আছে. So যেহেতু integrating factor দিয়া আছে obviously উলাবলে দিছে গটিকে তোমালকে জিরো ডেফিনিশন হয় integrating factor এই ডেফিনিশনৰ পৰা তোমালকে আইডিয়া লগাব পাৰিবা যে এই যেটো differential equation দিয়া আছে এটো নন এক্সাক্ট তো এটা আমি এক্সাক্ট বনাব লাগিব আৰু যোনটো মাল্টিপ্লায়াৰ সহাৰে এটো এক্সাক্ট বনাব পাৰো হেটোই হ'ব এই differential equation টোৰ কাৰণে integrating factor but এটো জাস্ট এটা আমি ওয়ে লার্ন কৰিছো integrating factor ফাইন্ড আউট কৰা সো আৰু কেবাটাও মেথড আছে যাৰ জৰিয়তে আমি integrating factor ফাইন্ড আউট কৰিব পাৰো সো ডিফারেন্ট কেস কনসিডারেশন আছে এই কনসিডারেশন কৰি পেলাই আমি integrating factor বোৰ ফাইন্ড আউট কৰিব লাগিব ফৰ different kind of differential equation of the type mdx plus ndy যদি সেই differential equation কিটা এক্সাক্ট নহয় ঠিক আছে সো এই ইয়াৰ এই কোৱেশ্চনটো কাৰণে আমি কি কৰিব লাগে integrating factor টো ফাইন্ড আউট কৰিব লাগে সো given differential equation is লিখিবা এনেকে ধুনিয়াকে সো প্ৰেজেন্টেশন টো ইম্পৰ্টেন্ট হয় ম্যাথছত ধুনিয়াকে লিখিব লাগে dx plus twice x plus 3x square y dy equal to 0 so এই differential equation টো দিয়া আছে এতিয়া সোয়া এটো আমি ফার্স্ট আমি চেক কৰি লম এবাৰ ক্রস চেক কৰি লম যে নন এক্সাক্ট তো ডেফিনেটলি হবই কারণ ইন্টিগ্রেটিং ফ্যাক্টর ফাইন্ড আউট কৰিব দিছে সো স্টিল আমি এবাৰ চেক কৰি লম যে এটো এক্সাক্ট নে নন এক্সাক্ট ঠিক আছে সো ইয়াতে সোয়া m কিমান দিয়া আছে যদি তোমালোকে এই ইকুয়েশনটো লগত কম্পেয়ার কৰা m dx n dy equal to 0 লগত যদি কম্পেয়ার কৰা দেখিবা ইয়াতে m কি হয় 3y 4x y square আৰু n দিয়া আছে আমাৰ কিমান twice x plus 3x square y so ইয়াৰ পৰা তোমালোকে সোৱা del m by del y যদি ফাইন্ড আউট কৰা দেখিবা কি so with respect to y partial derivative কৰিম কৈছো x টো কনস্ট্যান্ট হিচাপে ৰাখিম so ইয়াত কিমান পাম 3 plus 6 8 আহিব ইয়াতে 8 xy আহিব again del n by del x কি আহিব ইয়াতে তোমালোকে with respect to x যদি partial derivative কৰা n কি পাম আমি 2 plus 6 xy ঠিক আছে সো এটা তোমালোকে ক্লিয়ারলি দেখা পাইছা যে del m by del y not equal to del n by del x আৰু কথাটো হল কোনবোৰ xy কাৰণে সো ইয়াতে ডোমেইনটো কি হ'ব r স্কয়ার টাইপৰ হ'ব মানে টু টপল ডোমেইন হ'ব এটা ঠিক আছে তো ইয়াত কোনবোৰ xy কাৰণে দ্যাট মিন্স কোনবোৰ পয়েন্টস xy belongs to a domain certain domain d like r square টাইপৰ ডোমেইন ঠিক আছে কাৰ কাৰণে কোনবোৰ পয়েন্টছৰ কাৰণে তো এই del m by del y not equal to del n by del x হ'ব তো এই দুটা টার্ম যদি নাথাকা হলে 8xy বা 6xy যদি নথকা হলে আমি ডাইরেক্টলি ক'ব পাৰিলো হেতেন del n by del y not equal to del n by del x because 3 and 2 are not equal but ইয়াতে এই দুটা টার্মও যেহেতু আছে গতিকে এটা সার্টিকুলার গতিকে এটা সার্টেন আমি কন্ডিশন ইয়াত ইম্পোজ কৰিব লাগিব যে যাৰ কাৰণে del m by del y will be not equal to del n by del x so এই কথাটো আমি ইয়াত মেনশন কৰি দিব লাগিব so তোমালোকে মন কৰা লিখিব লাগিব কেনেকে কথাটো here del m by del y not equal to del n by del x to লিখিব লাগিব del m by del n not equal to del x so del m by del y not equal to del n by del x except for xy belongs to d that means del n by del y will be not equal to del n by del x except কিছুমান পয়েন্টৰ বাদে কি হ'ব del n by del y del মানে that means মই ক'ব বিচাৰো যে এই দুটা টার্ম
বাদ দি পেলাই যদি আমি এই দুটা টার্ম যদি আমি বাদ দিও তেতিয়া হলে তো del m by del x del m by del y del n by del x always not equal to হবো বাট এই দুটা টার্ম যদি কনসিডারেশনত আনিব লগা হয় এই দুটা টার্ম যদি ইনক্লুড কৰি পেলাই আমি del m by del y del n by del x del m by del y del n by del x not equal to বুলি ক'ব লগা হয় সো ইয়াত এটা কন্ডিশন আমি ইম্পোজ কৰিব লাগিব এই কন্ডিশনটো কি যে কোনবোৰ পইণ্টৰ বাদে কোনবোৰ xy টাইপৰ পইণ্ট ডোমেইনৰ পৰা যদি আমি d পৰা লওঁ কোনবোৰ পইণ্টৰ বাদে del m by del y not equal to del n by del x হ'ব সো যোনবোৰ পইণ্টে ইয়াত লিখিব লাগিব হেতু মানে except for xy belongs to d such that twice xy plus 1 equal to 0 that means except সেইবোৰ পইণ্ট যিবোৰ পইণ্টে twice xy plus 1 equal to 0 equation to satisfy কৰে সো সেইবোৰ পইণ্টৰ বাদে del m by del y not equal to del n by del x হ'ব সো ডোমেইনৰ সেইবোৰ পইণ্টৰ বাদে যিবোৰ পইণ্টে twice xy plus 1 equal to 0 ৰিলেচন টু satisfy কৰে সেইবোৰ পইণ্টৰ বাদে বাকি সব পইণ্টৰ কাৰণে কি হ'ব del m by del y not equal to del n by del x সো কেনেকৈ হয় সো ইয়াত তোমালোকে ভেৰিফাই কৰি চাব পাৰা যদি twice x plus 1 equal to 0 এই ৰিলেচন টু satisfy কৰা পইণ্টবোৰৰ বাদে del m by del y not equal to del n by del x হ'ব বুলি আমি কোৱা হৈছে তো এই কথাটো তোমালোকে ভেৰিফাই কৰি চাব পাৰা কেনেকৈ চোৱা তোমালোকে কিহৰ কাৰণে এই কথাটো কোৱা হৈছে এইটো কথা মেনশ্যন কৰিব লাগিব সো twice xy equal to যদি আমি -1 লওঁ এই ইকুৱেশ্যনটোৰ পৰা যদি চোৱা তোমালোকে twice x plus 1 equal to 0 বুলি কোৱা হৈছে ঠিক আছে সো twice x equal to যদি -1 লোৱা তো তোমালোকে ইয়াত যদি পুট কৰি দিয়া এই ইকুৱেশ্যনটো তাত পুট কৰি দিয়া তোমালোকে দেখা পাবা কি যে del m by del y আমি কি পাইছো del m by del y পাইছো সো মই এইটো সাইডত দেখাই দিছো del m by del y আমি কি পাইছো ক্যালকুলেট কৰোতে 3 plus 8xy আমি এটো কেনেকৈ লিখি লব পাৰো 3 plus 4 into twice xy লিখিব পাৰো এই twice x ৰ জায়গাত twice xy জায়গাত আমি কি পাতিম -1 পাতিম সো 3 plus 4 into -1 সো আলটিমেটলি আমি কিমান পাম -1 পাম আকৌ del n by del x কি হয় তো del n by del x আমি কি পাইছো we have 2 plus 6xy আৰু ইয়াক আমি কেনেদৰে লিখিব পাৰো 2 plus 3 into 2xy again 2xy জায়গাত আমি কি পাতিম -1 পাতিম সো -1 যদি পাতো আমি কিমান পাম 2 plus 3 into -1 সো আলটিমেটলি -1 পাম এতিয়া চোৱা এই পইণ্ট বিলাকৰ বাবে চোৱা xy টাইপৰ পইণ্ট ডোমেইনৰ পৰা লওঁ এই পইণ্ট বিলাকৰ কাৰণে যিবিলাক পইণ্টে 2xy plus 1 equal to 0 ৰিলেচন টু satisfy কৰে সেইবিলাক পইণ্টৰ কাৰণে কিন্তু এই দুটা ভ্যালু that means del m by del y equal to del n by del x হ'ব ঠিক আছে সো del m by del y গতিকে হেতু কাৰণে কৈছে যে কোৱা হৈছে যে যদি এইখিনি পইণ্ট বাদ দিয়া যায় that means xy ডোমেইনৰ সেইবোৰ পইণ্ট xy টাইপৰ পইণ্ট যদি বাদ দিয়া যায় যিবোৰে twice xy plus 1 equal to 0 ৰিলেচন টু satisfy কৰে এই পইণ্টবোৰ যদি বাদ দিয়া যায় তেতিয়া হলে del m by del y not equal to always not equal to del n by del x সো এই কথাটো তোমালোকে ভেৰিফাই কৰি চাব লাগিব সো এইটো তোমালোকে ইয়াত এই দুটা ইকুৱেশ্যন চালেই গম পাবা কাৰণ আমাৰ প্ৰবলেম কোড আছে এইখিনি জায়গাত প্ৰবলেম আছে that means এই টাৰ্মটো del m by del y 8xy আৰু del n by del x 6x del m by del x or a 6xy টাৰ্মটোৰ লগত আমাৰ প্ৰবলেম আছে কাৰণ এই দুটা টাৰ্ম যদি বাদ দিও তোমালোকে মন কৰা if we exclude these two terms that is 8xy from the partial differentiation of the function m with respect to y again the term 6xy of the partial differentiation of the function n with respect to x যদি এই দুটা টার্ম আমি এক্সক্লুড কৰো তেতে হলে del m by del y always not equal to del n by del x হ'ব বাট যদি এই কিটা টার্ম আমি ৰাখিবলৈ বিচাৰো এই কিটা টার্ম ৰাখি পেলাই আমি del n by del y আৰু del n by del x ৰ not equal condition টো আমি চাবলৈ যাওঁ তেতিয়া হলে ইয়াৰ পৰা আমি কিছুমান পইণ্ট বাদ দিব লাগিব আৰু সেই বাদ দিয়া পইণ্ট বিলাক কি হ'ব ডোমেইনৰ কোনবিলাক পইণ্ট হ'ব সেইবিলাক পইণ্ট হ'ব xy belongs to d যিবোৰে twice x plus y plus 1 equal to 0 relation to satisfy কৰে কাৰণ twice x plus y plus 1 twice x y plus 1 equal to 0 যদি ৰিলেচন টো তোমালোকে চোৱা ইয়াৰ পৰা কি পাবা twice x y equal to -1 এই ভ্যালুটো যদি এই ইকুৱেশ্যনটো তাত del m by del y equal to 3 plus 8xy del n by del x equal to 2 plus 6xy এই ৰিলেচনটো তাত পুট কৰি দিয়া ইকুৱেশ্যনটো তাত পুট কৰি দিয়া তেতিয়া হলে কি del m by del y তোমালোকে দেখা পাইছা del m by del y equal to del n by del x সো গতিকে আমি
এই পইণ্টখিনি এক্সক্লুড কৰিব লাগিব ডোমেইনৰ যিবোৰ পইণ্টে 2x plus y plus 1 equal to 0 ৰিলেশ্যনটো satisfy কৰে তেতিয়াহ'লে আমি ক'ব পাৰিম যে del m by del y for this given differential equation del m by del y always not equal to del n by del x so এই কথাখিনি সৰু সৰু কথা তোমালোকে বুজিব লাগিব ঠিক আছে তো এইখিনিলৈকে আই হোপ তোমালোকে বুজি পাইছা সো এইখিনি হৈছে নেক্সট এতিয়া যেহেতু আমি এতিয়া কি পালো del m by del y not equal to del n by del x পালো except for these points which satisfy except these points that is the points xy belongs to d which satisfy the relation twice x plus y plus 1 equal to 0 গটিকে যেহেতু নন এক্সাক্ট পালো সো এতিয়া নন এক্সাক্ট পালে আমি ইন্টিগ্রেটিং ফ্যাক্টর ফাইন্ড আউট কৰিব পাৰো কেনেকৈ ফাইন্ড আউট কৰিম যে আমি এনেকুৱা মাল্টিপ্লাই সার্চ কৰিব লাগিব যেটো মাল্টিপ্লায়াৰে যেটো গিভেন ডিফারেন্সিয়াল ইকুয়েশন দি আছে তাক যদি মাল্টিপ্লাই কৰো সেই ইকুয়েশনটো এক্সাক্টলি পৰিৱৰ্তন হৈ যায় সো এই বস্তুটো আমি সার্চ কৰিব লাগিব ঠিক আছে সো তাৰ কাৰণে লেট এখিনি ইনভেস্টিগেট কৰিব লাগিব তোমালোকে ঠিক আছে লেট সার্চ কৰিব লাগিব এনেকুৱা ফাংশন লেট xy equal to x square y আমি এটো ধৰি লৈছো তোমালোকে নিজে নিজে এইবিলাক প্ৰেক্টিছন আনা লগে লগে আৰু সহজ হৈ পৰিব বস্তুবোৰ সো ইনিশিয়ালি অকমান টান লাগিব সো বস্তুবোৰ খালি কনসেপচুয়ালি বস্তুখিনি লাৰ্ন কৰিবলৈ যত্ন কৰা তেতিয়া লাহে লাহে এইবোৰ তোমালোকৰ সহজ হৈ পৰিব ঠিক আছে ধৰি ললো then the corresponding differential equation of the form 1 means যেটো ইনিশিয়ালি আমি লিখি লৈছিলো ডিফারেন্সিয়াল ইকুয়েশন টু দ্যাট মিন্স আমাক যেটো ডিফারেন্সিয়াল ইকুয়েশন দিয়া আছে তো কি হ'ব আমি ইনিশিয়াল ইকুয়েশনটো কি আছিল ইনিশিয়ালি আমি ডিফারেন্সিয়াল ইকুয়েশনটো কি পাইছিলো আমাক কি দিয়া আছিল 3y plus 4xy square dx plus আমাক কি দিয়া আছিল twice x plus 3x square y dy equal to 0 আছিল ঠিক আছে এতিয়া ইয়াক আমি এই মাল্টিপ্লায়াৰটো যদি মাল্টিপ্লাই কৰি দিও দ্যাট মিন্স এই মাল্টিপ্লায়াৰটো যদি মাল্টিপ্লাই কৰি দিও তো কি পাম আমি চোৱাচোন 3x square y square plus 4x cube y cube ঠিক আছে into dx plus কি হ'ব ইয়াতে হ'ব 2x cube y plus 3x to the power 4 y square into dy equal to 0 that means on multiplying by this multiplier lambda xy x square y lambda xy equal to x square y this differential equation this non-exact differential equation transform to this equation 3x square y square plus 4x cube y cube dx plus 2x cube y plus 3x to the power 4 y square into dy equal to 0 and এতিয়া আমি কি কৰিব লাগিব now we have to check whether this equation satisfy the relation that is del m by del y equal to del n by del x or not if this differential equation satisfy this relation that is the relation key del m by del y equal to del n by del x then we can say this differential equation is an exact differential equation ঠিক আছে সো এতিয়া এই ইকুয়েশনটো আমি নাম দিলো সে 2 নম্বৰ বুলি বলা দিলো ইকুয়েশন নম্বৰ 2 now from equation 2 we have তোমালোকে যদি কম্পেয়াৰ কৰা দেখা পাবা যে m কি হয় ইয়াতে 3x square y square plus 4x cube y cube ঠিক আছে ইয়াৰ পৰা যদি del m by del y আমি ফাইন্ড আউট কৰো কি পাম with respect to y partial derivative কৰিম so x to constant হিচাপে ট্ৰিট কৰিম কি পাম 6x square y plus 12x cube y square ঠিক আছে again এটো হল m পালো আৰু partial differentiation of the function m with respect to y পালো so n আমাৰ ইয়াত কি পাম n যদি কম্পেয়াৰ কৰা কি পাবা ইয়াত n আছে 2x cube y plus 3x to the power 4 y square এতিয়া আমি কি কৰিম del n by del x আমি ফাইন্ড আউট কৰিম so del n by del x যদি আমি ফাইন্ড আউট কৰো কি পাম del n by del x আমি ফাইন্ড আউট কৰিব লাগে that means partial differentiation of the function n with respect to x কৰিব লাগে কি পাম with respect to x কৰিলে y টো কনস্ট্যান্ট হিচাপে ৰাখিম that means 6x square y পাইছো
দেন ইয়াত যদি পাৰ্চিয়েল ডিফাৰেন্সিয়েশ্যন কৰোঁ উইথ ৰেসপেক্ট টু x সো এই টাৰ্মটো কৰিব লাগিব x টু দি পাৱাৰ 4 টো বাকি কিটা কনস্ট্যান্ট টাৰ্ম হিচাপে ৰখি যাব সিন্স y is constant again 3 is again a constant so 3y square so 3 নহব 4 আহিব 4 3 are 12 x cube y square পাব এটা তোমালোকে ক্লিয়াৰলি দেখা পাই আছা del m by del y যেটো ভ্যালু হয় del m by del x or যেটো ভ্যালু পালো ইকুৱেল হয় so since আমি দেখা পালো কি del m by del y equal to del n by del x so equation 2 is an exact differential equation ঠিক আছে তো equation 2 টো কি ৰিপ্ৰেজেন্ট কৰিব একটা differential equation ৰিপ্ৰেজেন্ট কৰিব গটিকে আমি যেটো এজিউম কৰিছিলো ইন্টিগ্ৰেটিং ফ্যাক্টৰ that means multiplier that means lambda xy equal to কি লৈছিলো lambda xy equal আমি কি লৈছিলো x square y ঠিক আছে x square y so এইটো কি হ'ব কাৰণ এই মাল্টিপ্লায়াৰ টু দি মাল্টিপ্লাই কৰোতে ইকুৱেশ্যন 1 টো তো যেটো ইকুৱেশ্যন নলে ট্ৰান্সফৰ্ম হৈ গল ইকুৱেশ্যন 1 টো হেতু ইনিশিয়ালি যেটো ইকুৱেশ্যন আছিল এটো নন এক্সাক্ট ডিফাৰেন্সিয়েল ইকুৱেশ্যন আছিল গটিকে যেহেতু এই মাল্টিপ্লায়াৰ lambda xy = x square y মাল্টিপ্লাই কৰাৰ লগে লগে ইকুৱেশ্যন 1 টো ইকুৱেশ্যন 2 টোলৈ ট্ৰান্সফৰ্ম হৈ গল আৰু ইকুৱেশ্যন 2 টোক আমি ভেৰিফাই কৰি পালো যে this is an exact differential equation গটিকে আমি কি কব পাৰো যে lambda xy = x square y is an integrating factor for the given differential equation so in this way you can find an integrating factor for a given differential equation so I hope concept bur clear hobo tumalokor ei video to sabha dhuniake skip nokoraকৈ যেহেতু আজি ভিডিওটো অলপ বেছি কনসেপচুৱেল হয় সো মিস নকৰিবা সো কনসেপচুৱেল যিখিনি পাৰ্ট হয় মিস নকৰিবা আৰু কিতিয়া মিস নকৰিবা যেতিয়া তোমালোকে ভিডিওটো কমপ্লিটলি চাবা তেতিয়া তোমালোকৰ কনসেপ্ট ভালকে ক্লিয়াৰ হ'ব আৰু ইন্টিগ্ৰেটিং ফ্যাক্টৰ ফাইন্ড আউট কৰিব পাৰিবা ঠিক আছে সো আজি এটা জাস্ট এটা সিম্পল টেকনিক শিকাইছো আৰু ডিফাৰেন্ট টেকনিক আছে ইন্টিগ্ৰেটিং ফ্যাক্টৰ ফাইন্ড আউট কৰাৰ কাৰণে এক্সাক্ট ডিফাৰেন্সিয়েল ইকুৱেশ্যনৰ ক্ষেত্ৰত সো হেবোৰ আমি সিস্টেমেটিক্যালি লাৰ্ন কৰি যাম ওয়ান বাই ওয়ান সো তোমালোকে আজি এই ভিডিওটো চাবা ধুনিয়াকে সময় মিলাই লৈ পেলাই so next video ta follow pam so once again সকলোলৈ ৰঙালী বিহুৰ শুভেচ্ছা থাকিল so বিহুটো এনজয় কৰা আৰু লগতে পঢ়া শুনাবোৰ ভালকৈ কৰি দিম so thank you for visiting my channel